eye goes close, we need to see the colors of life. So this exhibition is an example. We have started with these colors. Now we are adding more color by doing our good work, hard work, positivity, and we'll feel the good work, good humility, good everything, all our positivity. We can make this world like a strong world. Though this exhibition, we have given the theme of conclusion of Asian art and culture, but one Asia, strong Asia, but we are coming with a strong world, universe. And my friend Sanjeev Ahuja, he has worked hard with us, day and night with these two people, and every time we are disturbing our excellency, this and this. But every time I'm just troubling him, and I thank him, thank Excellency Mangoliya. He has announced this event is going to be yearly event, so every moment, we are going. আমি এটা মেসেজ দিব বিচাৰিছোঁ উই অল অসমীজ এণ্ড আমি এটা কৰাৰ বুলি সকলোৱে ভাবে কিন্তু দিছ ইজ এ মেছেজ কি উই আৰ নট ইন এ পাৰ্ট ৱে উই আৰ একচুৱেলি ক্লোজাৰ বিকজ বৰ্ডাৰ অফ আৱাৰ এছিয়ান নেশ্যন উই আৰ কানেক্টিং উইথ অল ইণ্টাৰনেশ্যনেল বৰ্ডাৰ্ছ চ' দিয়াৰ আৰ মট লট অফ পচিবিলিটি বহুত পচিবিলিটি আছে আৰ্ট এণ্ড কালচাৰ ট্ৰেড টুৰিজিম এণ্ড ট্ৰেড টুৰিজিমৰ কাৰণে চ' এণ্ড আৰ্ট এণ্ড কালচাৰত আমি সদায় এইটো যোগ কৰিছিলোঁ ডিজেবলছখিনিক কিয়কি তেওঁক এটা প্লেটফৰ্ম দিবলৈ কাৰণে আমি ক্ৰিয়েটিভ ওৱান প্লেটফৰ্ম ইণ্টাৰনেশ্যনেল প্লেটফৰ্ম হু হেভ জইন আৱাৰ উই আৰ ইছুইং চাৰ্টিফিকেট ফৰ দিয়াৰ ৰিকগনাইজেশ্যন এণ্ড হোপফুলি এভৰি ইয়াৰ উই আৰ গোয়িং টু অৰ্গেনাইজ দিছ ইভেণ্ট উইথ দ্য গভৰ্ণমেণ্ট অফ এম্বেচি অফ মংগোলিয়া উই আৰ গোয়িং টু চেলিব্ৰেট দিছ কালচাৰেল ইভেণ্ট কনক্লুজন অফ আৰ্ট এছিয়ান আৰ্ট এণ্ড কালচাৰ এভৰি ইয়াৰ ইজ ওৱান এছিয়া ইজ ষ্ট্ৰং এছিয়া এণ্ড বিং এ আছামিজ আই এম প্ৰাউড বিং এ ইণ্ডিয়ান আই এম প্ৰাউড এণ্ড আই লাভ মাই কাণ্ট্ৰি জেন জেন থেংক ইউ